ওয়েলকাম ব্যাক টু দি চ্যানেল নতুন দা ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো সকলো ভালে আছে আৰু আজি কোনো ফুৰিব যোৱা ব্লগ নবনাও আজি ঘৰতে এটা ৰেচিপি বনাম মগুমা ঔটেঙা আৰু মাছ এটা ৰেচিপি মই খুব খাই ভাল পাওঁ খুব ভাল লাগে গোটা মগুমাৰ লগত কিন্তু পলা মগুমা নহয় তো খুব ভাল লাগে তো মই বৰ্তমান উঠিলো তাৰ পৰা মই বজাৰ যাম আৰু তাৰ পৰা গৈ পেলাই মই যিখিনি বজাৰ আছে মাছ ল'বলগীয়া আছে আৰু ঔটেঙা ল'বলগীয়া আছে তো এইখিনি মই লৈ লওঁ তাৰপিছতে আহি আপোনালোকক দেখাই আছোঁ আৰু মই বজাৰৰ পৰা আহি পালোহি আৰু চব্জিখিনি মই বজাৰ কৰিলোঁ মই অকলে আছোঁ যিহেতু গতিকে মাছ ৰাখিজি আনিলোঁ আৰু গণেশগুৰি বিকে টাৱাৰ অপজিটত যিখন বজাৰ আছে তাতে খুব ধুনীয়া ধুনীয়া মাছ আপোনালোকে কম দামত খাবলৈ পাব একচুৱেলি মই আজি পাভ মাছ খাম বুলি আনিব যাম বুলি ভাবিছিলোঁ পাভ মাছৰ লগত খাম বুলি কিন্তু পাভ মাছ নাপালোঁ দুপৰীয়া মই যোৱা দেৰি হৈ গ'ল 12 বাজি গ'ল তো মই ভকুৱা মাছ লৈ আহিলোঁ ভকুৱা মাছটো 20 কিলো ৱেইটৰ আছিলে আৰু মই তাৰ আধা কেজি আনিলোঁ যিহেতু মই অকলে আছোঁ গতিকে মাছ মগুমাহ আৰু ঔটেঙা তাৰ এটা ৰেচিপি তো ৰেচিপি বৰ্তমান মই ৰেডি কৰিম আৰু আহক দেখাই আছোঁ আজি মাছৰ লগত মগুমাহ বনাম গোটা মগু আৰু এয়া মই মগুমাহ ৰাতি তিয়াই থৈছিলোঁ আৰু ইফালে বুটৰ চাটনি খাম আজি চ' বুট মাহো তিয়াই থৈছোঁ লগতে অকলে যিহেতু গতিকে আধা কেজি আনিলোঁ এয়া ভকুৱা মাছ কিলো 600 টকাকৈ আৰু সৰিয়হ মই সৰিয়হ শাক লৈ আহিছোঁ এয়া সৰিয়হ শাক খাব লাগিব ভাজি আলুৰ লগত লগত বুটমাহ দি দিম ভাজি লাগিব আৰু পদুনা আনিছোঁ এয়া ভোট জলকীয়া আৰু চাটনি দি খাব লাগিব ভোট জলকীয়া আৰু এয়া হ'ল ঔটেঙা ঔটেঙা লৈ আহিছোঁ ঔটেঙা মগুমাহ আৰু মাছ বনাম চ' ৰেচিপিটো কেনেকৈ বিভিন্ন কৰিব সেইলৈকে চাই থাকিব চ' মই বৰ্তমান মাছখিনি আৰু এইখিনি ধুই ৰেডি কৰিলোঁ তাৰপিছত দেখাই আছোঁ যিখিনি মগুমাহ মই তিয়াই ৰাখিছিলোঁ সেইখিনি মই ধুনীয়াকৈ ধুই লওঁ আৰু এইখিনি মই তাৰপিছত কুকাৰ দি দিওঁ ইয়াৰ লগত মই ঔটেঙা দি দিম আৰু আমি যে খাওঁ ঔটেঙা ঔটেঙা একচুৱেলি ভিতৰৰ তিনিটা বাকলিহে খাই বুলি আৰু এইটো 10 টকা লৈছে এটা ঔটেঙাত গুৱাহাটীত এটা ঔটেঙা এটা দাম 10 টকা গুৱাহাটীত মানে হাঁহিটা বস্তুৰ ভিতৰত এইটো এটা আছে ঔটেঙা যিটো মই ঔটেঙাখিনি ধুনীয়াকৈ সৰুকৈ কাটি ল'লোঁ লগত মগুমাখিনি ধুই থোৱা আছে ইয়াতে দি লৈছোঁ আৰু এইখিনি মই এতিয়া কুকাৰত দি দিম আৰু আমি ঘৰত হ'লে একচুৱেলি ঔটেঙাটো পটাত এনেকৈ খুন্দি পেলাই ফুটিলেই দিওঁ তেতিয়া তাৰ মানে গোন্ধটো ভাল হয় কিন্তু এতিয়াতো মোৰ পটা নাই সেইকাৰণে মই এনেকৈ সৰু সৰুকৈ কাটি দিছোঁ আৰু ইয়াতে মই অকণমান মিঠাতেল দি দিছোঁ মিঠাতেলটো এনেকৈ হুইচেল মাৰোঁতে দিলে তেতিয়া পানী নামাৰে যদি পানী বেছি হয় তেতিয়া আপোনাৰ হুইচেলেদি আপোনাৰ পানী নামাৰে লগতে মই অলপ নিমখ দি দিছোঁ বছ আৰু এতিয়া এইটো মই ঢাকোন মাৰি এইটো হুইচেল মাৰিব কাৰণে দি দিওঁ আৰু এতিয়া মই ধুই ৰখা মাছখিনিত সোৱাদ অনুসৰি অলপ নিমখ দি লৈছোঁ ইয়াৰ পিছতে মই ইয়াতে অলপ হালধি এড কৰি দিছোঁ আৰু এতিয়া এইখিনি মই ধুনীয়াকৈ হেতাৰে লৰাই মিক্স কৰি লৈছোঁ মোৰ মগুমাহ হৈ গ'ল এয়া ধুনীয়াকৈ সিজি আছে আৰু এতিয়া মই ঢাকি ৰাখিম মাছখিনি হ'ল পিছত কেৰাহী যিহেতু গৰম হৈ আছে গতিকে মই তেল দি দিছোঁ মাছটো দি দিম মই মগুমাখিনি যিহেতু হৈ আছে গতিকে মই ইয়াতে অলপ হালধি দি দিছোঁ ইয়াতে দি পেলাই তেল মাৰিলে হালধিটো গোন্ধ নাহে মই ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'লোঁ আৰু এইফালে মই ধুনীয়াকৈ পিঁয়াজ কাটি ৰাখিছোঁ ইয়াৰ লগত দিবৰ কাৰণে দানাবোৰ এনেকৈ পেষ্ট কৰি ৰাখিছোঁ আৰু এইফালে দেখিছে পিঁয়াজটো দি দিছোঁ আৰু ইয়াৰ লগত মই এতিয়া ইয়াত আধা চামুচ আদা নহৰু পেষ্ট কৰি থোৱা হৈছিলে আৰু এইখিনি মই ধুনীয়াকৈ দিম লৰাই দিছোঁ আৰু পিঁয়াজটো বহুত বেছি দেৰি ফ্ৰাই হ'ব দিব নালাগে অলপ অকণমান সুমুই দিলে হ'ল অলপ কেঁচা কেঁচা হৈ থাকিলে তেতিয়া ভাল হয় আৰু তেল মাৰোঁতে মই সদায় লো ফ্লেমত ৰাখোঁ আৰু এইফালে চাওক দালিখিনি মই হালধি দি পেলাই এইখিনি গৰম কৰি দিছিলোঁ আৰু এইখিনিতে মই ইয়াত দি দিম আৰু এয়া হ'ল মগুমাহ আৰু ঔটেঙাৰ
তরকারি এটা এখনি অকলমান উতলে ইয়াতে মই মাছখিনি দি দিম খুব নেকি উতলি গৈছে এতিয়া ইয়াতে মই নিয়াকে মাছ দি দিম মাছটো দি দিছো বাকি আৰু মাছ আছে এখনি মই থৈ দিছো এখনি মই পিছত বেলেগ ফ্ৰাইকে খাম ইয়াত অকণ খুন্দি ৰখা আৰু কেঁচা আদা নহৰু পেষ্ট অকণমান দি দিছো এইটো দিলে অকণমান গোন্ধটো অকণমান মানে আদা নহৰু চেণ্টটো থাকে তেতিয়া ভাল লাগে আৰু এইখিনি মই ধুনীয়াকৈ উতলিবলৈ দিম আৰু ইয়াতে মই বুট মাহ দি দিছোঁ আৰু এইটো অকণমান চালাড অকণ বনাম ইয়াতে মই আদা নহৰু দিয়া আছে অকণমান নিমখ দি ল'ম মই এনেকৈ চাটনি খাই ভাল পাওঁ অলপ নিমখ দি ল'লোঁ আৰু মই ভোট জলকীয়া লৈ আহিছিলোঁ যিহেতু আজি দি দিলোঁ আৰু ইয়াৰ এতিয়া মই এইটো অকণমান চাটনি বনাই ল'ম আৰু হৈ গ'ল ইয়াৰ বুটৰ চাটনি আৰু এয়া পদুনা জলকীয়া আৰু নিমখ দি লৈছোঁ আৰু ইয়াতে মই আদা নহৰু পেষ্ট মই একেলগতে খুন্দি ৰাখিছিলোঁ সেইকাৰণে মই থৈ দিছিলোঁ আৰু ইয়াতে মই আদা নহৰু পেষ্টটো দি দিছোঁ আৰু ইয়াৰ লগত মই অলপ পদুনাৰ লগত আপুনি অকণ নেমু চেপি দিব তেতিয়া খাবলৈ ধুনীয়া হয় ছ' মই নেমু চেপি দিছোঁ আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্সিত মিক্স কৰি লওঁ আৰু ইয়াৰ চাহ ধুনীয়াকৈ পেষ্ট হৈ গৈছে বাছ হৈ গ'ল খানা ৰেডি মগুমা ঔটেঙা আৰু মাছৰ তৰকাৰী এইবোৰ ৰেডি হৈ গ'ল আৰু ভাতৰ হুইচেল দিলেই আমাৰ খানা ৰেডি হৈ যাব এয়া হৈ গ'ল মোৰ মগুমাহ আৰু ঔটেঙা মাছৰ ৰেচিপি এইফালে হ'ল পদুনাৰ চাটনি এইফালে হ'ল বুটৰ চাটনি এয়া ফ্ৰাইড মাছ আৰু ভাত আৰু এয়া হ'ল আজি স্পেচিয়েল ৰেচিপিটো আৰু এইটো হ'ল আৰু আপোনালোকে বনাই খাই চাব কেনেকুৱা বুলি জনাব আছিলে ৰেচিপিটো আৰু আপোনালোকক গোটেই ৰেচিপিটো দেখালোঁ যে কেনেকুৱা লাগে ৰেচিপিটো আৰু যদি ভাল পাইছে তেনেহ'লে আলহী এনেকৈ খুব সহজভাৱে ঘৰুৱা পদ্ধতিৰে এনেকৈ মাছৰ লগত মগুমাহ আৰু ঔটেঙা দি পেলাই বনাই খাব পাৰিব আৰু যদি ঔটেঙা ছিজন নাথাকে তেতিয়াহ'লে আপোনালোকে এটা কাম কৰিব টেঙা চেপি দিলেও হ'ব টেঙা দিলেও আপোনাৰ খাবলৈ ধুনীয়া হয় খালি লগত আকৌ টেঙা মানে টেঙাৰ সোৱাদটো থাকিলে ভাল হয় আৰু ঔটেঙাৰ লগত টেঙাৰ লগত গোন্ধটো থাকে ঔটেঙাৰ গোন্ধটোতো এইটো ভাল লাগে এয়া আছিল ব্লগটো বাকী ব্লগটো চাই থকাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ নতুন নতুন ব্লগত আকৌ লগ পাম কিছুমান নতুন জেগাত যাম তেতিয়ালৈকে টেক কেয়াৰ বাই বাই ধন্যবাদ